Cheers. Cheers. এইটো একটা লাস্ট অফ কইছে তারপর এটো থাকি বলে ফিলাপ জিটু হইছে হ্যালো এভরিওয়ান কি খবর আপনাদের আশা করো সকলে ভালে আছে আমিও আছো বাৰু এয়া ৰাতিপুৱাই উঠি ব্ৰেকফাষ্ট বনাব লৈছোঁ একচুৱেলি আজি ঘৰত মেহেন্দি প্ৰগ্ৰাম আছে মেহেন্দি প্ৰগ্ৰাম কিন্তু মানুহ বেছি নহয় বাৰু আমি চাৰি পাঁচজনীয়ে ছোৱালী অকল মানে বিয়াখন আছে পৰহিলৈ তো বিয়াখন হ'ব ভৱনত আৰু যিটো আমাৰ অসমীয়া মানুহৰতো ইমান মেহেন্দিৰ তেনেকৈ কোনো ফাংচন নাথাকে জাষ্ট আজিকালিহে চবেই ট্ৰেণ্ড ফ'ল' কৰি তেনেকৈ পাতে চ' আমি ভাবিছোঁ যে কি মেহেন্দিয়ে অকণমান লগাই ল'লে হয়তো ভাল লাগিব কইনাৰ হাতখনো ধুনীয়া দেখিব সেইটো কাৰণে মাতিছোঁ বাকী তেনেকৈ আমি একো ডেকৰেশ্যনো নাই কৰা বা একো নাই কৰা স্পেচিয়েলকৈ জাষ্ট মেহেন্দি আৰ্টিষ্টজনী আহিব আৰু আমি অকণমান গেট টুগেডাৰ টাইপ আৰু জাষ্ট তাই মেহেন্দি লগাই দিব আমাকো অকণমান লগাই দিব সেইটোৱে আৰু ইফালে ব্ৰেকফাষ্ট ৰেডি কৰিছোঁ মানে আজি উঠোঁতেও লেট হৈ গ'ল বাৰু অকণমান তাত বেলেগ কিবাকিবি কামো আছিলে তো ব্ৰেকফাষ্টখিনি পটাপট কৰি লওঁ কাৰণ মেহেন্দি আৰ্টিষ্ট আহিলে আকৌ একো কৰা নহ'ব তো ইয়াৰ ব্ৰেকফাষ্টত বনাইছিলোঁ ব্ৰেড তাৰপিছত এগ পোচ আৰু কিবাকিবি আছিলে মানে তো অকণমান এবিকে খাই লওঁ আৰু মই এগ পোচটো চাওকচোন সোনকালে হ'বলৈ একেলগে তিনিটা দি দিছোঁ আৰু মই ব্ৰেডো জ্বলাই পেলালোঁ মানে কিন্তু মোৰ ব্ৰেকফাষ্ট কৰা নহওঁতে আহি পেলাই মেহেন্দি আৰ্টিষ্ট যিটো ভয় আছিলে মানে আমাৰ আমি ব্ৰেকফাষ্ট কৰিব নাপাম বুলি টাইমত তো সেইটোৱেই হ'ল তো আকৌ দৌৰাদৌৰি লাগিলে তো এইটো কাৰণে বোলো নাই ক'ত বহিব বুলি ভাবি থকাত বোলো নাই এইখিনি ধুনীয়াকৈ খালী কৰি দিওঁ টেবুল চেবুল আঁতৰাই আৰু ফটাফট ফটো উঠোৱাৰ কাৰণে অকণমান বোলো মেহেন্দি প্লেটখন সজাই লওঁ ফুলেৰে আৰু মই ফটো উঠাবলৈ প্লেটখন ৰেডি কৰি ল'লোঁ আৰু মেহেন্দিবোৰ তেওঁলোকে আনিছিলে আমি কিনিবলগীয়া হোৱা নাই খুব ধুনীয়াকৈ কোণ বনাই আনিছে এইবোৰ চব অৰ্গেনিক হয় হেনো আৰু কালাৰো খুব ভাল আহে বুলি ক'লে আৰু এইখন হৈ গ'ল আমাৰ থালি ৰেডি আৰু এইফালে কইনাক লগাই ষ্টাৰ্ট কৰি দিলে খুব ধুনীয়াকৈ লগাইছে আৰু ইমান কম সময়তে ইমানখিনি হ'ল মানে জাষ্ট 5 মিনিটৰ ভিতৰতে দেখিয়ে ভাল লাগি গৈছে আৰু এওঁ এইফালে মেহেন্দি প্লেটখন ফটো উঠোৱাত লাগিছে আৰু মই এইফালে খানা পিনা পূৰা ৰেডি কৰিছোঁ কাৰণ এতিয়া মেহেন্দি লগাবলৈ ময়ো বহি যাম আৰু এয়া ভৰি আৰু এখন হাতত কমপ্লিট হ'ল বেক চাইডে আছে বাৰু হাতৰ আৰু এইফালে এওঁকো লগাই দিছে এজনীয়ে তো তাৰ পিছত মোৰ টাৰ্ণ মানে চ' মই বোলো বাকী আৰু কিবাকিবি বেচা কোচা কামবোৰ শেষ কৰি লওঁ আৰু এয়া এইজনী লগোৱা হ'ল তো এতিয়া মোৰ টাৰ্ণ আছিলে মোক মাতিলোঁ লগাবলৈ তো মই ৰেডি বোলো উল্টা চাই দিব
আৰে ইয়া মেহেন্দি আৰ্টিষ্ট কেজনী গ'ল আৰু আমাৰ তিনিজনী অৱস্থা বেয়া মানে অকলে অকলে আৰু বহি বহি ইমান ভোক লাগিছে সেইকাৰণে বোলো ভাত বাঢ়ো চামুচে দিয়ে খাম মানে একদম নোৱাৰিছো আৰু ইফালে কইনাজনীয়ে খোৱা নাছিলে ভাত কাৰণ তাইৰ হাতৰ মানে এতিয়াও শুকাব বাকী আছিলে আৰু আমাৰ যিহেতু ভোক লাগিলে সেইকাৰণে আমাক আগতীয়াকৈ খাই ল'ব দিলে তাই মানে পিছত খাম বুলি ক'লে অকণমান দেৰি ৰৈ দিলে আৰু আৰু ইফালে চাওক কইনাজনীয়ে গোটেই মেহেন্দি আঁতৰাই দিলে এঘণ্টামান পিছত তাই মানে নোৱাৰে ৰাখিবলৈ বহুত অশান্তি লাগিছে হেনো চ' আঁতৰাই দিছে জাষ্ট এঘণ্টামানেই ৰাখিলে মানে ওপৰে ওপৰে বাদ দিয়া হ'ব দিয়া লগালো কিয় নকৰাকে হৈ গ'ল এনেকে দেখাই দিয়া হা তাই তাত আছে ন এনেকে থৈ দিয়া আৰু বাদ দিয়া মই অথনি অকমান কৰিছিলো নাই এটা ফটো উঠালো নে কি কৰিলো চিচি আৰু এয়া মোৰ মেহেন্দি কালাৰ চাওক আধা ঘণ্টা ৰখাৰ পিছতে ইমান ধুনীয়া কালাৰ আহিছে আৰু ভাত পানী খালোঁ অলপ বোলো শুই দিওঁ মানে কিবা ভাগৰ লাগিছে নাজানো একো নকৰাকৈ চ' এয়া মেহেন্দি কালাৰ উঠিছে নহয় জানো কাইলৈকে আৰু উঠিব বাৰু আৰু এয়া শুই বৈ উঠি বোলো অকণমান ৰুমটো ডেক'ৰেট কৰোঁ অলপ বিয়াৰ ঘৰ ঘৰ লাগিব আৰু তেতিয়া যিহেতু বিয়া ভৱনত বুলি কৈছোঁৱেই তো ঘৰত একোৱেই নাই মানে ডেক'ৰেশ্যন ষ্টিল বোলো লাইট কেইটামানকে ভিতৰত লগাই দিওঁ আৰু কইনাৰ ফ্ৰেণ্ডছো আহিব অলপ পিছত তো তাই আমাক মানে ৰাতি বেচেলৰ পাৰ্টি দিব চ' বোলো নাই অকণমান ডেক'ৰেশ্যন কৰি দিওঁ আৰু ৰুমটো মই দি আছে সৰু চাৰপ্ৰাইজ এটাকে সৰু কেক লৈ আহিছিলোঁ ডাঙৰ নানিলোঁ মানে চাডেনলি হৈছে ন প্লেনবোৰ ইউ মোৰ লগত লাগিও গ'ল ইগনৰ কৰোঁ আৰু দিওঁ মই চাৰপ্ৰাইজটো অ' কেণ্ডেলছ ল'ব পাহৰি গ'লোঁ আকৌ তোমাকে খাই না মেরে হাতো সাফা হয়ে গেল
আৰু ইয়াত তাৰপিছত আহিলে ফ্ৰেণ্ড এজনী মানে কইনাৰ, তাইও কিবা কিবি লৈ আহিলে খোৱা বস্তু, আৰু আমি গোটেইকেইটা অকণমান চেলফি উঠিলোঁ, বোলো বিয়া যিহেতু কইনাৰ লগত এখন ফটো উঠোঁ, আৰু ফটো চটো উঠি মেলি লাগি গ'লোঁ খানা ৰেডি কৰাত। আৰু খানা আজি চব অৰ্ডাৰ বাহিৰৰ পৰা, মানে ঘৰত একো নবনাওঁ যিহেতু হাতত মেহেন্দি আছিলে আৰু হাতত চাবোন লগাব দিয়া নাই, সেয়ে বোলো অৰ্ডাৰ কৰি আনিছোঁ খানা। আৰু এয়া ডিনাৰ আছিলে চিকেন বিৰিয়ানী লগতে চিকেন কোৰ্মা, তাৰপিছতে ৰুমালী ৰুটি, ৰাইতা, চালাড, কিবা কিবি ঢেৰ। আৰু এইফালে আমাৰ কইনায়ো চাৰ্ভ কৰাত লাগি গ'ল মানে, তো বোলো আমি এতিয়া ডিনাৰ কৰোঁ, ভিডিঅ'টো আৰু আগলৈকে নিনিও, ইয়াতে সামৰিছোঁ আজিৰ কাৰণে। আজিৰ কাৰণে বাই।